Hey guys, welcome back to my channel. So today we are going to do a prank video on my friend. So the basically thing, the thing is that today is her birthday. So let's go and watch and do something special for her. Let's go. So jao etia tai ghor loke ekhe lage prank korum goi. So finally, I have a little tiger. So it's a logger, no call girl to lie. Pulu Nazano Kiobazi Kivan Manhua say to Nano Toloda Toloda. What about Abnalgo South Kiobo yet? কিনো হয় বলক আহি আছে লগৰজন বেলেগ এটা এন্ট্রি দিব ইতিয়া হ্যাঁ বেলেগ এটা এন্ট্রি দিব আমাৰ হিৰোই ইয়া প্ৰ্যাংক হ'ব গৈছে তুমাৰ খানা লৈ হ্যাপি বৰ্থডে অ দেখা মানো পাই গলো আজি Oh, খুলি মানে বহুত ডাঙৰ বহুত ডাঙৰ হাৰ্টি গলছে বহুত ডাঙৰ পালিয়াটা নলাইটো একদম পালিয়াটা এটো হাৰ্টি গৰ হলছে পেকেজ হয় টাকা না পৰি দি কুকুৰ পালিয়াটা লাগে হাৰ্টি গৰ এনেকে সি এটো কুকুৰ পালি দিব ঠিক না একদম চকু বন্ধ কৰি খুলিবি দেই ভগৱানে ওলাই আহিব পাৰে কিন্তু একদম বহি বহি ফিল লৈ লৈ চব ভগৱান ওলাই আহিব মানুহ সৰু সৰু ওলাই হৈছে পোৱালিটো প্ৰথম একদম সৰুকৈ ওলাব ৰিয়েকশ্যন চাওক আপোনালোকে কওক কি হ'ব পাৰে মোৰ লাগিছে একোৱে নাই বান্ধিব লাগিব একো নাই নেকি একো নাই একো নাই হলিক্সে কওক কি হ'ব পাৰে কি হ'ব পাৰে বাৰ্থডে গাৰ্ল কওক এটা মৰ্টন আণ্টি হাই হাই কৈ দিয়ক একদম বঢ়িয়া ফিটিং অ' বহুত এক্সাইটেড তাই দেখা চবকে নহয় চবকে দেখাব লাগিব নহব আৰু এটা আছে তোৰ কাৰণে সেইটোত একদম কান্দা কান্দি নহয় সেইটোত একদম কি হ'ল তোৰ হাতে মুখে যোনবোৰ দেখিছে আমাৰ বহুত আগৰ ফ্ৰেণ্ড কেবিত পঢ়া আমি একেলগে পঢ়া উৎপাত কৰা একদম বদমাচি বন্ধুবোৰ শিকাই
কত কি আছে কত ছোৱালী আছে কত হেৰি আছে ই এক নম্বৰ এই ওচৰটোতো ক'ব নালাগে ই ভাল আছিলো আমাৰ ই চবতকৈ শান্ত কিন্তু ভিতৰ ভিতৰত বহুত বদমাছ নাই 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 ভাল আছে এপিএছত যায় কোনত পানী কেনেকে থাকি যাব যোগেল সবরে সাইজ না না সবরে সাইজ এটো কেনে ফিল কৰিব লাগা হয় ও বয়া ই ফিলে করে মানে হ্যালো গা বাড়িতে বগৰি পকিব বা এইবিলাক আমাৰ অসমীয়াৰ উন্নতি ৱাহ টেবুলত ইমান টেষ্টি খানা দেখি মুখৰ পৰা পানীয়ে পৰি গৈছে চ' অলপ পিছত আমি এটা গেম ষ্টাৰ্ট কৰিলোঁ কেচ কেচ ইয়াত দুটা টীমেৰে ভগাই দিয়া হৈছে যোনটো টীমে বেছিকৈ ধৰিব পাৰিব বলটো সেই টীমটোৰ পইণ্টছবোৰ বাঢ়ি যাব আৰু এটা ৰিৱাৰ্ড পাব চ' তেনেকৈ আমি গেমটো ষ্টাৰ্ট কৰিলোঁ আৰু তেনেকৈ খেলি গৈ আছোঁ চাব পাৰে আপোনালোকে চ' এয়াই আছিলে আমাৰ বাৰ্থডে চেলিব্ৰেশ্যন আৰু কিবা এটা কথা কৈ মই ব্লগটি সামৰণি মাৰিম যে মানুহে সঁচাই কয় যে চাইল্ড মেমৰিজ ইজ দ্য বেষ্ট মেমৰিজ কাৰণ বহুত দিনৰ আগৰ লগৰবোৰ আমি বহুত দিনৰ পিছত লগ পাওঁ কিছুমান স্পেচিয়েল অকেজনতহে চ' আমাৰ ফিলিংছ আৰু সিহঁতৰ প্ৰতি ভাৱবোৰ আমি শ্বেয়াৰ কৰোঁ সেইটো বেষ্ট ফিলিংছ হয় মই ভাবোঁ যে চ' টিল ডেট টাটা বাই বাই টেক কেয়াৰ